পিকনিকৰ বতৰ, কেওদুখে পিকনিকক লৈ উখল মাখল পৰিৱেশ। চিপাঝাৰৰ কাপোপুৰিটো এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। চিপাঝাৰৰ কাপোপুৰিৰ যি সুঁতি আছে, সুঁতিৰ মতে এনে বনভোজ খাবলৈ এনেদৰে ওলাইছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, পিঠাজনৰ চাংগুৰি ইয়াৰ পৰিৱেশ দেখুৱাইছে। এয়া হৈছে চিপাঝাৰৰ কাপোপুৰি দৃশ্য। এনেদৰে চিপাঝাৰত আমি চিপাঝাৰ ইলেক্ট্ৰনিক মিডিয়াৰ যি বন্ধুসকল আছোঁ, বন্ধুসকল এনেদৰে ওলাই আহিছোঁ। বন্ধুসকলে সকলো দিনে আমি বাতৰি কামত ব্যস্ত হৈ থাকোঁ। আজি এটা দিনত সকলো এনেদৰে ওলাই আহিছোঁ, ওলাই আহি বনভোজ খাবলৈ এনেদৰে সাজু হৈছোঁ বা প্ৰস্তুতি চলাইছোঁ। আমি দিচাংগ হৈছোঁ, আমি কথা পাতিম। এগৰাকী আমাৰ সাংবাদিক বন্ধু আছে, প্ৰতিদিন টাইমৰ সাংবাদিক মনোচালী আমাৰ সৈতে উপস্থিত আছে। আমি মনোচালীৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম, যিহেতু আমি সকলো দিনতে বাতৰি কামত জড়িত হৈ থাকোঁ বা বাতৰি বিচাৰি ফুৰোঁ। আজি কিন্তু এটা দিনত আমি ওলাই আহিছোঁ পিকনিক খাবলৈ, অনুভৱটো কেনেকুৱা? সকলোকে আমি নৱবৰ্ষৰ ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ বাবে আজি আচলতে খুব এটা উৎসাহ আৰু আনন্দৰ দিন। আমি সকলোৱে কৰ্মব্যস্ততাত ব্যাপকভাৱে ব্যস্ত হৈ থাকোঁ, কিন্তু আমি যিহেতু নতুন বৰ্ষ আহিছে আৰু এই নতুন বৰ্ষৰ প্ৰাক্ষণত আমি আচলতে সকলোৱে লগে ভাগে এবাৰ নাচিবলৈ আমি এটা দিন বাছি লওঁ, আৰু সেই দিনটো হৈছে আজি। আৰু আজিৰ দিনটোত আমি আচলতে এই কাপোৰপুৰি ঐতিহাসিক যি মনোমোহা পৰিৱেশ, এই পৰিৱেশৰ মাজত আমি বিলীন হ'বলৈ চেষ্টা কৰিছোঁ। আৰু আমি এটা কথা ক'ব বিচাৰোঁ যে নতুন বৰ্ষ বুলি ক'লে আচলতে সকলোৰে মনত এটা বিশেষ দিন হিচাপে নিজৰ মনত ভাৱ ধাৰণাৰ সৃষ্টি হয়, আৰু সেইবাবে আমি এই যে আজিৰ দিনটোত কাপোৰপুৰি থানলৈ আহিছোঁ আৰু আমি সকলোৱে এপাক বিহু নাচিছোঁ। এটি জনা নজনাকৈ আমি এটা বিহু গীত গাবলৈ চেষ্টা কৰিছোঁ আৰু সুখ আৰু সমৃদ্ধিৰ দিন হিচাপে আমি আজি ইয়াত সমবেত হৈছোঁ। আৰু এনবি নিউজৰ প্ৰতিগৰাকী যি কৰ্মচাৰীলৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ নৱবৰ্ষৰ, আৰু তেওঁলোকে আচলতে আনন্দত আত্মহৰা হওক বুলি আমি তেওঁলোকক আহ্বান জনাইছোঁ। আৰু এনেধৰণে এতিয়া নতুন বৰ্ষটো সকলোৰে এক প্ৰকাৰৰ সুখময় হওক বৰক বুলি কামনা কৰিছোঁ। নিশ্চিতভাৱে মনোচালীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে কাপোৰপুৰি দৃশ্য। কাপোৰপুৰিত আমি চিপাঝাৰ ইলেক্ট্ৰনিক মিডিয়াৰ যিসকল সাংবাদিক আছোঁ, সকলো সাংবাদিকে আজি ওলাই আহিছোঁ। এটা দিনত ওলাই আহি আমি বনভোজ খাবলৈ চেষ্টা কৰিছোঁ, আৰু যি পিকনিকলৈ কেও দিশে উখল মাখল পৰিৱেশ ব্যতিক্ৰম নহয় চিপাঝাৰ। চিপাঝাৰতো বিভিন্ন প্ৰান্তৰ লোকে আহি ভিৰ কৰিছে, আমি দৃশ্যাংশ দেখাইছোঁ। এয়া হৈছে কাপোৰপুৰি দৃশ্য। কাপোৰপুৰি বিভিন্ন প্ৰান্তৰ লোকে আহি বনভোজ খাবলৈ এনেদৰে ভিৰ কৰিছে। আমি আৰু কথা পাতিম আমাৰ নিউজ লাইভৰ সাংবাদিক ৰঞ্জিত দাস আমাৰ সৈতে উপস্থিত আছে। যিহেতু আমি সকলো দিনতে আমি বাতৰি কামত ব্যস্ত হৈ থাকোঁ, এটা দিনত আমি সকলো আজি ওলাই আহিছোঁ বনভোজ খাবলৈ। নতুন বৰ্ষক আদৰাৰ ক্ষেত্ৰত কি ক'ব আচলতে? এতিয়া হ'ল পুৰণিক বিদায় দি নতুনক আদৰাৰ এটা সময়, আৰু নতুনক আদৰাৰ পুৰণি বিদায় দিয়া এই সন্ধিক্ষণত আমি উপনীত হৈছোঁহি। আৰু যিহেতু সংবাদকৰ্মী বুলি ক'লে, আপুনি নিজে উল্লেখ কৰিছে, আপুনি নিজে সংবাদকৰ্মী, সংবাদকৰ্মী সাধাৰণতে বাতৰিৰ পিছত দৌৰি ফুৰা জীৱন, কোনো বিৰাম নাই, বিৰতি নাই। তাৰ মাজতো আমি এটা দিন উলিয়াইছোঁ আৰু সকলো সংবাদকৰ্মী আহিছোঁ হাঁহি ধেমালিৰ মাজেৰে গান গাই নাচি বাগি এসাঁজ খাম। আৰু পুৰণি বছৰটোৰ যিবিলাক দুখৰ কথা আছে, সেই দুখৰ কথাবিলাক আমি পেলাই দিম, আৰু নতুন বছৰ যিটো ভাল ভাল কথা আমি স্বাগতম জনাই। আৰু আমি আপোনাৰ এই চেনেলৰ জৰিয়তে অসমবাসী ৰাইজক আমি নতুন বছৰ শুভকামনা জনাইছোঁ চিপাঝাৰ প্ৰেছ গিলৰ তৰফৰ পৰা। নিশ্চিতভাৱে নৰঞ্জিত দাসক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে চিপাঝাৰৰ এক প্ৰাকৃতিক পৰিৱেশৰে মনোমোহা কাপোৰপুৰি থানৰ এক দৃশ্য। ইয়াতে বিভিন্ন প্ৰান্তৰ বনভোজ লোকস্থলীৰ বা বিভিন্ন প্ৰান্তৰ বনভোজ প্ৰেমী আহি ভিৰ কৰে, এনেদৰে নাচি বাগি এনেদৰে উখল মাখল পৰিৱেশ সৃষ্টি কৰিছে। আমি চিপাঝাৰ যি ইলেক্ট্ৰনিক মিডিয়াৰ বন্ধুসকল আছোঁ, প্ৰতিটো দিনতে আমি সংবাদ সেৱাৰ লগত জড়িত বা সংবাদ বিচাৰি ফুৰোঁ। আজি এটা দিনত সকলো ওলাই আহিছোঁ আৰু নতুন বৰ্ষক আদৰণি জনাবৰ বাবে এনেদৰে আজি চিপাঝাৰ যি প্ৰাকৃতিক পৰিৱেশেৰে সমৃদ্ধ এটি পৰিৱেশ, এই পৰিৱেশত আহি বনভোজ খাই সকলোৱে আনন্দত আত্মা হৈ পৰিছোঁ।